সঙ্গে তুমি রজা, কিন্তু কলাপানৰ টিকেটটো রুদ্র হয়। রুদ্র আজি মোৰ অতিথি হৈছে রুদ্র। আপোনালোকে চাই আছে রং চেনেলত খুব ধুনীয়াকৈ চলি আছে এখন ধাৰাবাহিক বৰষা যেতিয়া নামে, আৰু বৰষা যেতিয়া নামে এটা পৰিচিত নাম রুদ্র, অর্থাৎ ঋষভ শর্মা আজি মোৰ লগত উপস্থিত আছে। স্বাগতম জনাইছো। ধন্যবাদ। প্রথমতে কথা পাতো বৰষা যেতিয়া নামে, আমি বায়োগ্রাফি এণ্ডলৈ যাম, কিন্তু তাৰ আগতে যেহেতু মই আজি বৰষা যেতিয়া নামে যিখন ধাৰাবাহিক শ্বুটিং চলি আছে সেই লোকেশ্যনত উপস্থিত আছো, গতিকে কিছু চিৰিয়েলখনৰ কথা পাতো। চিৰিয়েলখনলৈ কেনেকৈ আহিল, কি আহিল, প্ৰথমতে মই সুধিব বিচাৰিছোঁ চিৰিয়েলখনলৈ বা ধাৰাবাহিকখনলৈ কেনেকৈ আহিলা? আমাৰ এইটো দীঘলীয়া পৰিকল্পনা আছিল। দুবছৰ ধৰি আমি এই পৰিকল্পনাটো কৰি আছিলোঁ। নয়ন খাউদা আমাৰ স্ক্ৰিপ্ট ৰাইটাৰ, তেওঁ মন আমাৰ ডাইৰেক্টৰ, আৰু মই, আমি তিনিওজনে এটা প্লেনিং কৰিছিলোঁ যে আমি এটা কাম কৰোঁ, ভাল কাম কৰোঁ। তেনেকৈ আমি চৰিল কৰিলোঁ। চৰিলটো ভাল পালে ৰঙত তেওঁলোকে, কিন্তু আমি আগতেই পাব লাগিছিল, যোৱাবাৰ লকডাউনৰ কাৰণে সেইকাৰণে কামটো ৰখি গ'ল আমাৰ। তো ফাইনেলি আমি কামটো কৰিলোঁ, ভাল পাইছে সকলোৱে। তেনেকৈ এটা পৰিকল্পনাৰ মাজে আগবাঢ়িছিলোঁ। চলি আছে চৰিত্ৰটো অকণমান বেলেগ ধৰণে উপস্থাপন কৰা হৈছে, অকণমান বেলেগ, মানে আগতে যিমানবোৰ আমি চিৰিয়েল চাইছোঁ তাতকৈ কিন্তু অকণমান বেলেগ। তো চৰিত্ৰটো কৰি বা ৰুদ্ৰ চৰিত্ৰত অভিনয় কৰি কেনেকুৱা লাগিছে? খুব ভাল লাগিছে, এটা ব্যতিক্ৰম চৰিত্ৰ পাইছোঁ মই। নয়নদাই জন্ম দিছে এই চৰিত্ৰটোক, আৰু মই সেই চৰিত্ৰটোক সুন্দৰকৈ উপস্থাপন কৰিব পাৰিছে নাজানো, কিন্তু মই যিমানখিনি পাৰোঁ মোৰ ফালৰ পৰা চেষ্টা কৰিছোঁ। ভাল লাগিছে, ধুনীয়া ধুনীয়া ডাইলগ আছে, ষ্টাইলিছ কাৰবাৰ এটা ষ্টাইলত কথা কয় সি, তাৰ ৰুদ্ৰৰ যিটো ষ্টাইল, মানে সঁচাকৈ মানে ভাল লাগে, খুব ভাল লাগে যে মই ৰুদ্ৰক মই প্লে কৰিছোঁ, মই ৰুদ্ৰ হ'ব পাৰিছোঁ, ভাল লাগে খুব। নিশ্চয়। এয়া আছিল চৰিত্ৰটো, অৰ্থাৎ বৰষা যেতিয়া নামে চিৰিয়েলখনৰ কথা। আৰু সম্প্ৰচাৰৰ টাইমটো আৰু এবাৰ অডিয়েঞ্চক কৈ দিলে ভাল হ'ব। নিশা 9:30 বজাত সম্প্ৰচাৰ হয়, সোমবাৰৰ পৰা শনিবাৰলৈ। এবাৰে হয় ন? এবাৰে হয়, ৰিপিট নহয় ন? ৰিপিট দিনত হয়, দিনত হয়, দিনত হয়, ৰাতি এবাৰে বাঢ়ে। যিসকলে চাই আছে তেওঁলোকে গমেই পাইছে, যিসকলে এতিয়াও চোৱা নাই এবাৰ চকু ফুৰাব ৰঙত। 9:30 বজাত ন? 9:30 বজাত, 9:30 বজাত চলি আছে। গতিকে এতিয়া আহোঁ আমি বায়'গ্ৰাফিলৈ। জন্ম ক'ত, কেতিয়া? মোৰ জন্ম গোলাঘাট, গোলাঘাটত, কিন্তু ঘৰ বোকাখাটত। বোকাখাট একে গোলাঘাট ডিষ্ট্ৰিক্টতে পৰে বোকাখাট, মানে তেনেকুৱা। কিন্তু মোৰ দেউতাৰ ঘৰ আছিল যোৰহাট, জাজি। আচ্ছা। মাৰ ঘৰ গোলাঘাটত, দেউতাই চাকৰি সূত্ৰে বোকাখাটত আহিলে, তাত ঘৰ বনাই তাতে শ্বিফ্ট হ'লোঁ আৰু। সৰুৰ পৰা তাতে একেবাৰে সৰুতে মই হেৰিত আছিলোঁ, তেতিয়া পাপাৰ চাকৰি আছিল মাজুলীত। আচ্ছা। মাজুলীত মই থকা বহুকেইখন ঠাই ঘূৰা হৈছে তেতিয়া। অঁ, ঘূৰা হৈছে, বহুত বেলেগ বেলেগ ঠাইৰ মানে এক্সপিৰিয়েঞ্চ পোৱা হৈছে, অভিজ্ঞতা আছে। ৰাইজে যদি উইজ কৰিব বিচাৰে, কোনটো ডেটত কৰিব? মানে বাৰ্থডে, বাৰ্থডে উইজ মোৰ 10th May। 10th May, মে পালেহি, মে পালেহি, মই হিচাপ কৰি চাইছোঁ, খেলি মেলি হৈছে কৰোণাৰ কাৰণে, আহি পালেহি। গতিকে উপহাৰ পাতি লৈ আপোনালোকে সাজু হৈ থাকিব পাৰে, ৰুদ্ৰ ষ্টাইলত আহি ইউজ কৰিব পাৰিব। ৰুদ্ৰ ঘৰত কোন কোন আছে আৰু সকলোৰে নাম কৈ দিলে ভাল লাগিব? ঘৰত মা, ভাইটি দুটা আৰু ভণ্টি। দেউতা ঢুকালে 2013ত ঢুকালে দেউতা। মাৰ, দেউতাৰ নাম স্বৰ্গীয় বদন চন্দ্ৰ শৰ্মা, মা মৰমী দেৱী, ভাইটি দুটা অমিত শৰ্মা আৰু সৰু ভাইটি ৰূপম শৰ্মা, আৰু ভণ্টি নম্ৰতা দেৱী। অ'কে। পঢ়া শুনা ক'ৰ পৰা ক'লৈ? পঢ়া শুনা বোকাখাটতে, মানে স্কুলিং, স্কুলিং আৰু HSC বোকাখাটত। স্কুলকেইখনৰ নাম কৈ দিওঁ, স্কুল বোকাখাট টাউন হাই স্কুল, আৰু HSC মোৰ JDSG কলেজত। আৰু তাৰপিছত মই নগাঁৱলৈ আহিলোঁ, নগাঁও পলিটেকনিকত চিভিল ইঞ্জিনিয়াৰিং কৰিলোঁ, ডিপ্ল'মা কৰ্চ। এতিয়াতো ছ'চিয়েল মিডিয়াত পূৰা খলকনি ৰুদ্ৰ, আমি ৰুদ্ৰ বুলি জানো, আৰু ভাল নামটো হৈছে ঋষভ শৰ্মা, সেইটো আমি জানো, কিন্তু ঘৰত মৰমত মতা নাম কিবা আছে নেকি? ঘৰত মোক সকলোৱে সোণ বুলি মাতে, সোণ বুলি মাতে। আচ্ছা, বঢ়িয়া। বেয়া অভ্যাস কি আছে? বেয়া অভ্যাস মোৰ, মিছা সহ্য কৰিব নোৱাৰোঁ, মিছা কথা ক'লে খুব বেয়া লাগে, মানে মানে এইটো মোৰ, সেইটো বেয়া বুলি নকওঁ, মানে খং উঠি যায়, খংটোৱে হয়তো কেতিয়াবা বিপদত পেলায় মোক, সেইটো বেয়া অভ্যাস বুলি মই ক'ব লাগিব, খং উঠিব নালাগে। আৰু মা দেউতাই কোৱা মতে ভাল অভ্যাস? ভাল অভ্যাস মা দেউতাই কোৱা মতে মই কথা শুনো তেওঁলোকৰ, তেওঁলোকে যি কয় মই কৰিব চেষ্টা কৰোঁ। খুব ধুনীয়া। আৰু বৰ্তমান ব্যস্ততা? বৰ্তমান এইখনতে ব্যস্ত হৈ আছোঁ, এইখন শেষ কৰি লওঁ, তাৰপিছত প্লেনিং কৰিম আৰু।
আৰু ভৱিষ্যত পৰিকল্পনা কেনেকুৱা কি আছে? ভৱিষ্যত পৰিকল্পনা বুলি ক'বলৈ গ'লে এতিয়া সদ্যহতে মই আমাৰ এইটো লাইনতে মই কাম কৰি যাব বিচাৰিছোঁ, চাওঁ কিমান দিন কেনেকৈ মই আগবাঢ়ি যাওঁ, নহ'লে কিবা বিজনেছ বা কিবা তেনেকৈ ভাবিম আৰু। চিনেমা থিয়েটাৰ কিবা নাই? চিনেমা কথা প্লেনিং চলি আছে চিনেমাৰ, কিন্তু থিয়েটাৰ মই তেনেকুৱা একো পৰিকল্পনা কৰা নাই। থিয়েটাৰ যিহেতু বৰ্তমান দুবছৰ কৰোণাৰ কাৰণে বৰ্তমান নাই, গতিকে সকলোবিলাক ঠিক হৈ লওক আমি আশা কৰিম। আৰু হয়তো আমি পিছত নিশ্চয় আমি ভ্ৰমণৰ মঞ্চত দেখিবলৈ পাম, এটা আশা কৰিব পাৰোঁ আৰু। সেইটো সময় লাগিব, সময় লাগিব, সময় লাগিব নিশ্চয়। আৰু এয়া আছিল বায়োগ্ৰাফি। মই আকৌ কৈছোঁ যে মই বৰ্তমান উপস্থিত আছোঁ বৰষা যেতিয়া নামে খুব সুন্দৰ এখন ধাৰাবাহিক ৰঙত চলি আছে, আপোনালোকে গমেই পায়। ৰুদ্ৰ আছিলে মোৰ লগত, ৰুদ্ৰৰ বায়োগ্ৰাফি গম পালে সকলোৱে বিচাৰি আছিলে, বহুত মেছেজ বহুত ফোন আহি আছিলে, গতিকে আপোনালোকৰ অনুৰোধ ৰক্ষা কৰি আজি ৰুদ্ৰ মোৰ লগত আছে। খুব ভাল লাগিছে ইমানখিনি সময় দিয়াৰ কাৰণে, ভাল লাগিছে। ধন্যবাদ। মই ক'ব বিচাৰোঁ তোমাক যে তুমি মোক এনেদৰে মোক আজি তোমাৰ লগত বহাই মোৰ এই কথাখিনি জানিব বিচাৰিলে মোক সঁচাকৈ মই ধন্যবাদ জনাইছোঁ তোমাক। ধন্যবাদ। মোৰ দায়িত্ব আছে আচলতে, সেইকাৰণে মই জনাবলৈ চেষ্টা কৰিছোঁ। যি নহওক, আমি বায়োগ্ৰাফিৰ কথা পাতিলোঁ, ইয়াৰ পিছত আহিব লাভ ষ্টৰী। তাৰপিছত এটা শব্দত উত্তৰ দিয়ক, মোৰ নতুন ৰাউণ্ড এটা কৰি আছোঁ, এটা শব্দত উত্তৰ দিয়ক। আগতে কৰিছিলোঁ, বহুদিন কৰা নাই, গতিকে আকৌ কৰিবলৈ চেষ্টা কৰিম। গতিকে লাভ ষ্টৰী আহিব, তাৰপিছত এটা শব্দত উত্তৰ দিয়ক আহিব। চাই থাকিব আৰু দুজনে এইটো ভিডিঅ'ৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ। ধন্যবাদ।